বিজেপি শাসিত উত্তৰ প্ৰদেশৰ এগৰাকী মহিলাৰ কান্দোনীয়া। এই মহিলাগৰাকীয়ে কেমেৰাৰ সন্মুখত হুক হুকাই কান্দিছে। মহিলাগৰাকীৰ স্বামীৰ মৃত্যু হৈছে। এই ঘটনাক কেন্দ্ৰ কৰি সমগ্ৰ উত্তৰ প্ৰদেশত এতিয়া চাঞ্চল্যই বিৰাজ কৰিছে। মহিলাগৰাকীৰ স্বামীৰ আৰক্ষীৰ জিম্মাত মৃত্যু। মানুহজনে বিজেপি বিধায়কৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ আনিছিল। বিজেপি বিধায়কে কন্যাক ধৰ্ষণ কৰাৰ অভিযোগ আনিছিল। এই অভিযোগৰ পিছতেই গ্ৰেপ্তাৰ কৰা হৈছিল মানুহজনক। আৰক্ষী থানাত মানুহজনৰ মৃত্যু। এইবাৰ এই দৃশ্য চাওক। উত্তৰ প্ৰদেশৰ এখন আৰক্ষী থানাৰ বাহিৰত এটা পৰিয়াল। পৰিয়ালৰ সদস্যসকলে প্ৰতিবাদ কৰিছে, কিয়নো ঘৰৰ মুৰব্বীজনক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। এই দৃশ্য হ'ল দেওবাৰৰ। মুখ্যমন্ত্ৰী যোগী আদিত্যনাথৰ বাসগৃহৰ বাহিৰত পৰিয়ালৰ প্ৰতিবাদ। আত্মহত্যা কৰিব ওলাইছিল পৰিয়ালটোৱে। ন্যায় নোপোৱাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰিছিল। মুখ্যমন্ত্ৰী ঘৰৰ পৰা আৰক্ষীয়ে লৈ যায় থানালৈ। থানাৰ বাহিৰত এইদৰে চিঞৰি চিঞৰি কান্দিছে পৰিয়ালৰ সদস্যসকলে। কিয়নো বিজেপি বিধায়কৰ বিৰুদ্ধে ধৰ্ষণৰ অভিযোগ উত্থাপন কৰা মানুহজনক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। कुलदीप सेंगर वो विधायक के। कुलदीप सेंगर कौन है? ये विधायक है हमारे गांव के। बीजेपी विधायक है? हाँ, भाजपा के। हमारी घटना 4/6/2017 की है। इन्होंने हमारे साथ बलात्कार किया। ससी सिंह हमको इनके घर लेके गई थी। जब हमारे साथ जबरदस्ती बलात्कार करने लगे तो हमने इसका विरोध किया। जो हमने विरोध किया इसका तो हमको धमकी देने लगे कि तुम्हारे परिवार वालों को मरवा के फेंकवा दूंगा। इसके भागीदार ससी सिंह हमको इनके घर लेके गई थी। এটা সময়ত থানাৰ পৰা পৰিয়ালটোৰ এই সদস্যসকলক বাহিৰ কৰি দিয়া হয়, কিন্তু লকআপত থোৱা হয় মানুহজনক। কিন্তু সোমবাৰে খবৰ ওলাই আৰক্ষীৰ জিম্মাতেই মানুহজনৰ মৃত্যু হৈছে। লগে লগে ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হয়। বিজেপি বিধায়কৰ নিৰ্দেশত এই মানুহজনক হত্যা কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে। डीएम साहब ने एक मैजिस्ट्रियल जांच का भी आदेश दे दिया है, उसे स्थिति और स्पष्ट हो जाएगी। যোগী আদিত্যনাথ সরকারের ভাবে এ এক বৃহৎ প্রত্যাহ্বান। এই পর্যন্ত সরকারে বিজেপি বিধায়কজনের বিরুদ্ধে কোনো ধরনের ব্যবস্থা গ্রহণ নকৰাৰ অভিযোগ আহিছে। ব্যুরো রিপোর্ট, DY365।